নমস্কাৰ বন্ধুসকল, তো বন্ধুসকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক 110টা গুৱাহাটী হাইকোৰ্টৰ পোষ্ট ওলাইছে, যোনখিনি পোষ্ট অকল গুৱাহাটী হাইকোৰ্টতে নহয় বাকী বহুত ডিষ্ট্ৰিক্টতো হ'ব। তো 110টা পোষ্ট গুৱাহাটী হাইকোৰ্টৰ আণ্ডাৰত হ'ব। তো কি কি কোৱালিফিকেশ্যন লাগিব, কি কি পোষ্ট ওলাইছে, কেতিয়া লাষ্ট ডেট আছে, বা কোন পোষ্টৰ কাৰণে কেতিয়ালৈকে আবেদন কৰিব লাগিব, ফিজ কম কিমান জমা দিব লাগিব, চব বস্তু এই ভিডিঅ'টোত আপোনালোকে পাব। ভিডিঅ'টো শেষৰ লগে চাওক। তো বন্ধুসকল, সবৰ ফাৰ্ষ্টত মই যোনটো কথা ক'ব বিচাৰিছোঁ এইটো হ'ল যে আপোনালোকে এপ্লিকেশ্যন যোনটো কৰিব এইটো হ'ব অনলাইন। অনলাইন যোগেৰেহে আপোনালোকে আবেদনটো কৰিব, ইয়াতে দেখিব পাৰিছে। তো পুৰা ডিটেইলছটো মই ভিডিঅ'টোত আপোনালোকক ক'ম আৰু দেখাই দিছোঁ। তো সবৰ ফাৰ্ষ্টত যোনটো পোষ্ট আছে এইটো হ'ল কম্পিউটাৰ এছিষ্টেণ্ট। তো কম্পিউটাৰ এছিষ্টেণ্টৰ টোটেল পোষ্ট আছে 19টা। তো 19টা পোষ্টৰ মাজত বন্ধুসকল আপোনালোকে গ্ৰেজুৱেশ্যন থাকিব লাগিব। গ্ৰেজুৱেশ্যনৰ লগত আপোনালোকৰ কম্পিউটাৰৰ ভাল নলেজ থাকিব লাগিব। তো ইয়াতে একো তেনেকুৱা আৰু বেলেগ একো কোৱা নাই। তো বন্ধুসকল, যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে এই পোষ্টৰ কাৰণে, তেতিয়াহ'লে আপোনালোকে এইটো এপ্লিকেশ্যনটো কৰিব পাৰিব। আৰু এটা কথা যে কম্পিউটাৰ ডিপ্ল'মা এখন থাকিব লাগিব আপোনালোকৰ, ডিপ্ল'মা ইন কম্পিউটাৰ অপাৰেশ্যনত। তো কিমান দিনৰ এইটো ইয়াত ফিক্সড কৰি দিয়া নাই। তো বন্ধুসকল, নেক্সট যোনটো হ'ল চেলাৰী। তো চেলাৰী ইয়াতে 14,000-60,500 টকা চেলাৰী আছে, 6,200 টকাৰ গ্ৰেড পে আছে। নেক্সট আছে ষ্টেনোগ্ৰাফাৰৰ পোষ্ট। ইয়াতে টোটেল 3টা পোষ্ট আছে, এইটো গ্ৰেড 2 ষ্টেনোগ্ৰাফাৰৰ হয়। তো ইয়াতে আপোনালোকে গ্ৰেজুৱেশ্যন থাকিব লাগিব আৰু ষ্টেনোগ্ৰাফীৰ চাৰ্টিফিকেট থাকিব লাগিব, আৰু আপোনালোকৰ এখন কম্পিউটাৰৰ ভাল নলেজ থাকিব লাগিব। দ্য কেণ্ডিডেট মাষ্ট হেভ এডেকুৱেট নলেজ অফ দ্য অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট অফ আসাম। তো বন্ধু, কম্পিউটাৰৰ আপোনালোকৰ নলেজ থাকিব লাগিব, আৰু লগতে আপোনালোকৰ অসমীয়া জানিব লাগিব। নেক্সট হ'ল যে চেলাৰী। তো ইয়াৰ চেলাৰীটো বহুত বেছি আছে। চেলাৰীটো 22,000 পৰা আৰম্ভ কৰি 97,000লৈকে বেচিক পে আছে, আৰু 9,700 টকাৰ গ্ৰেড পে আছে। নেক্সট আছে ষ্টেনোগ্ৰাফাৰৰ গ্ৰেড 3। এইটোৰ কাৰণে আপোনালোকৰ হায়াৰ ছেকেণ্ডাৰী পাছ লাগিব, দেখিব পাৰিছে। দ্য কেণ্ডিডেট মাষ্ট হেভ পাছ এইচ এছ এক্সামিনেশ্যন, মানে আপোনালোকৰ হায়াৰ ছেকেণ্ডাৰী পাছ থাকিব লাগিব, আৰু লগতে আপোনালোকে ষ্টেনোগ্ৰাফীৰ ডিপ্ল'মা থাকিব লাগিব। তো বন্ধুসকল, ইয়াত যোনটো বেচিক চেলাৰী আছে এইটো 14,000-60,500, আৰু গ্ৰেড পে আছে 7,400 টকা। নেক্সট আছে লাৱাৰ ডিভিশ্যন এছিষ্টেণ্ট। ইয়াত 30টা পোষ্ট আছে। তো 30টাৰ মাজত 23টা পোষ্ট আছে চৰাইদেউ ডিষ্ট্ৰিক্টৰ আণ্ডাৰত আছে, হজাইত আছে 17টা পোষ্ট, আৰু চাউথ চালমাৰাত আছে 20টা পোষ্ট। তো এইখিনিত আপোনালোকে গ্ৰেজুৱেশ্যন থাকিব লাগিব এই পোষ্টৰ কাৰণে, আৰু আপোনালোকৰ এছামিজ জানিব লাগিব। নেক্সট হ'ল চেলাৰীটো। চেলাৰী ইয়াৰ 14,000-60,500 টকা আছে, আৰু গ্ৰেড পে আছে 6,200 টকা। নেক্সট আছে কপিষ্ট। কপিষ্টত টোটেল 20টা পোষ্ট আছে। ইয়াতো আপোনালোকে দেখিব পাৰিছে চৰাইদেউত 7টা পোষ্ট আছে, হোজাইত 6টা পোষ্ট আছে, আৰু চাউথ চালমাৰাত 7টা পোষ্ট আছে। আৰু ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো লাগিব গ্ৰেজুৱেশ্যন, আৰু আপোনালোকৰ যোনটো চেলাৰী আছে চেলাৰীটো 14,000-60,500 টকা থাকিব, আৰু 6,200 টকাৰ গ্ৰেড পে থাকিব। এতিয়া বাকী যোনখিনি কথা আছে এইটো মই কৈ দিছোঁ। তো এইটোৰ কাৰণে আপোনালোকৰ বয়সটো থাকিব লাগিব 18 বছৰৰ পৰা 40 বছৰলৈকে, আৰু ৰিলেক্সেশ্যনটো 3 বছৰৰ অ' বি চি, 5 বছৰৰ কাৰণে এছ চি এছ টি, আৰু 10 বছৰৰ পি ডাব্লিউ ডি কেণ্ডিডেটসকলে পাই যাব। আৰু আপোনালোকে এজন পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম, মানে অসমৰ আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব, আৰু আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটটো থাকিব লাগিব। তো ইয়াত আপোনালোকে দেখিব পাৰিছে এইটো কৈছে ভেলিড লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট। নেক্সট হ'ল এপ্লিকেশ্যন ফিজ। তো এপ্লিকেশ্যন ফিজটো এছ চি এছ টিৰ কাৰণে 150 টকা এপ্লিকেশ্যন ফিজটো আছে, আৰু আদাৰ্ছৰ কাৰণে 300 টকা, যেনেকৈ অ' বি চি বা জেনেৰেল কেটেগৰীৰ কাৰণে। আৰু পি ডাব্লিউ ডি যোনসকলে কেণ্ডিডেট আছে তেওঁলোকে ফিজ জমা দিব নালাগে। তো এতিয়া কথাটো হ'ল কেনেকৈ এপ্লাই কৰিব। তো এপ্লাইটো আপোনালোকৰ মই এটা লিংক দি দিম, এই লিংকত গৈ আপোনালোকে এপ্লাইটো কৰিব পাৰিব। তো এপ্লিকেশ্যনৰ ষ্টাৰ্টিং ডেট অফ অনলাইন এপ্লিকেশ্যন। তো অনলাইন এপ্লিকেশ্যন কোনখিনি পোষ্টৰ কাৰণে, ষ্টেনোগ্ৰাফাৰ, এল ডি এ আৰু কপিষ্টৰ কাৰণে,
থাৰ্ড এপ্ৰিল, এপ্ৰিলৰ তিনি তাৰিখৰ পৰা আৰম্ভ হৈ যাব দুপৰীয়া 12 বজাৰ পৰা। আৰু ষ্টাৰ্টিং ডেট অফ অনলাইন এপ্লিকেশ্যন ফৰ কম্পিউটাৰ এচিষ্টেণ্টৰ কাৰণে 9 তাৰিখ, এপ্ৰিলৰ 9 তাৰিখ আৰম্ভ হ'ব 3 বজাৰ পৰা দুপৰীয়া। আৰু লাষ্ট ডেট হ'ব 17 তাৰিখ, হ'ব লাষ্ট ডেট ষ্টেনোগ্ৰাফী আৰু এল ডি আৰু কপিষ্টৰ 17 তাৰিখ লাষ্ট ডেট, আৰু কম্পিউটাৰ এচিষ্টেণ্টৰ 26 তাৰিখ লাষ্ট ডেট এপ্লিকেশ্যনৰ হ'ব। তো বন্ধুসকল, যদি আপোনালোকে আৰু কিবা জানিব লাগে, আৰু যদি কিবা ইম্পৰ্টেণ্ট আপোনালোকে সুধিব লাগে, তেতিয়াহ'লে কমেণ্ট বক্সত মোক জনাব পাৰিব। মই আপোনালোকে সহায় কৰিবলৈ সদায় বিচাৰি থাকোঁ। তো আপোনালোকে কমেণ্ট বক্সত মোক জনাব, মই সদায় আপোনালোকক ৰিপ্লাই দিম। তো বন্ধুসকল, যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে, তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰক আপোনালোকৰ ফ্ৰেণ্ডৰ লগত, আৰু চেনেলটো ছাবস্ক্রাইব কৰি ৰাখক। এনেকুৱা সদায় চৰকাৰী যিমানখিনি চাকৰি বা যিমান স্কিম আছে, চবৰ আপডেট পাবলৈ নেক্সট ভিডিঅ' আমি আকৌ লগ পাম। ধন্যবাদ বন্ধুসকল।